নলবাৰী জিলাৰ কৈঠালকুছিত যুৱক নিৰুদ্দেশ। কৈঠালকুছিৰ লাউৰাপাৰা চুবুৰীৰ 20 বছৰীয়া যুৱক নিৰুদ্দিষ্ট ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চলটোত। কৈঠালকুছি গাঁৱৰ পেছাত হস্তশিল্পী হৰিপদ হালৈৰ একমাত্ৰ পুত্ৰ হিমাংশু হালৈ 20 মেৰ পৰা সন্তানহীন হৈ আছে। পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে ঘৰৰ পৰা কৈঠালকুছি বজাৰলৈ যোৱাৰ পৰা সন্ধানহীন হৈ আছে যুৱকজন। যোৱা 20 মেৰ পৰা আজিলৈকে প্ৰায় 3 মাহ সন্ধান লাভ নকৰাত ছাত্ৰজনৰ সুখত ভাগি পৰিছে পিতৃ মাতৃ। পৰিয়ালৰ লোকে স্থানীয় বেলছৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও কোনো সুপুত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়েও। উল্লেখযোগ্য যে নলবাৰী জিলাৰ কামৰূপ মহাবিদ্যালয়ৰ ছাত্ৰ হিমাংশু হালৰ কোনো লোকে সন্ধান পালে 8011520702 নম্বৰত যোগাযোগ কৰিব পাৰে। মোৰ নাম শ্ৰী হৰিপদ হালৈ, মোৰ ল'ৰাৰ নাম শ্ৰী হিমাংশু হালৈ, মাক শ্ৰী ক্ষীৰোদা হালৈ, গাঁও কৈঠালকুছি, থানা বেলছৰ, জিলা নলবাৰী, অসম। আৰু ঘটনাটো কি হৈছিল, আচলতে কি হৈছিল ঘটনাটো, কেতিয়াৰ পৰা নিৰুদ্দেশ হৈছিল? ঘটনাটোৰ মূল তাৰিখ নোহোৱা হোৱা তাৰিখটো হ'ল 20 মে'। ঘৰৰ পৰা নোহোৱা তাৰিখটো 20 মে', আৰু ল'ৰাজন তোমাৰ শিক্ষাগত অৰ্হতা ডিগ্ৰীৰ প্ৰথম বছৰৰ পৰীক্ষা দিয়া, আৰু নোহোৱা তাৰিখটো 20 মে'। 20 মে'ৰ কৈঠালকুছিৰ পৰা ঘৰলৈ উভতা পথত ল'ৰাজন নাইকিয়া হৈছে, আৰু এই লকডাউনৰ তোমাৰ মাজত, গতিকে আজিলৈকে ল'ৰাটো অনুসন্ধান পোৱা নাই। ঘৰৰ পৰা ওলাই আহোঁতে মাকে সোধাত কৈছিল যে মই আহি আছোঁ ৰ, সেইখিনিয়ে কথা মানে উত্তৰ দি ঘৰৰ পৰা মানে চকত যাম বুলি কৈছিল, চকৰ পৰা আহিম বুলি কৈছিল। আপুনি থানাত এজাহাৰ কেতিয়া দিছিলে? থানাত এজাহাৰ 7 জুলাইত দিয়ালে। জুলাই 7 তাৰিখ মানে এইখিনি সময়ৰ ভিতৰত আপুনি ল'ৰাজনৰ কোনো খবৰ পোৱা নাই? এইখিনি সময়ৰ ভিতৰত মই ল'ৰাজনৰ কোনো অনুসন্ধান পোৱা নাই। লগত এটা মোবাইলো আছিল ল'ৰাজনৰ, 6001238228 নাম্বাৰত মানে চিমখন আছিল তাৰ, সেইটো নম্বৰত ফোন কৰিলে ল'ৰাজনক পোৱা গৈছিল। এতিয়া সেই নম্বৰটো তোমাৰ ছুইচ অফ হৈ আছে, গতিকে মই এতিয়ালৈ আকৌ অনুসন্ধান ল'ব পৰা নাই। এতিয়া আপুনি অলপ আগতে কৈছে যে উৰিষ্যাৰ কোনোবাই ফোন কৰিছিল, উৰিষ্যাৰ এজন ব্যক্তি মোটামুটি জুলাইৰ 9-10 তাৰিখে মই পালোঁ নেকি এটা সন্দেহজনক ফোন নম্বৰ। তেওঁৰ মতে 3 জন ল'ৰা উৰিষ্যাৰ তোমাৰ পুৰী জগন্নাথ মন্দিৰৰ আশে পাশে লগ পোৱা বুলি কয়, আৰু তোমাৰ এজনৰ নাম ইমৰাণ আৰু এজনৰ নাম তাৰুণ, আৰু মোৰ ল'ৰাৰ নাম শ্ৰী হিমাংশু হালৈ, এই 3জন ব্যক্তিক লগ পোৱা বুলি কয়। আৰু মোৰ পৰা টকা 10,000 বিচাৰিছিল, টকা 10,000 দিলে সিহঁতে মোৰ ল'ৰাটো ঘৰত থৈ যাম বুলি কৈছিলে 2 দিনতে। গতিকে তাৰপিছত দেখা গ'ল যে সেই মানুহটোৰো ফোনটো তোমাৰ ৰিং হয় কিন্তু ছুইচ অফ, তোমাৰ ৰিচিভ নকৰে মানুহজন। গতিকে এতিয়ালৈকে ল'ৰাজনৰ অনুসন্ধান পোৱাই নাই, গতিকে ল'ৰাজনৰ অনুসন্ধান পালে মই সুখী হ'ম। আপুনি বেলখত থানাত এজাহাৰ দিছিল? এজাহাৰ বেলখত থানাত দিয়া আছে। আৰক্ষীক খবৰ কৰিছিলে? আৰক্ষীকো সোধপোছ কৰি আছোঁ। আপোনাৰ একমাত্ৰ ল'ৰা আছিল? একমাত্ৰ ল'ৰা, তেওঁৰ মানে ভাগ বিনাক নাই, একমাত্ৰ ল'ৰা।